নমস্কাৰ জনাইছো সকলোকে স্বাগতম জনাইছো নতুন এটা ভিডিও লৈ আজি আমি কৈ আছো কাশী বিশ্বনাথ ৰাম মন্দিৰ আৰু মাতা বৈষ্ণৱদেৱী মন্দিৰ এয়া স্কুটি লৈ ওলাইছো নিউ বঙাইগাঁও ষ্টেচনলৈ বাকী কেইজনক তাতে লগ পাম যাওঁ নেকি প্লেটফৰ্মত যদি ট্ৰেইনটো বেলেগ ফালে আহে পিছত প্লেটফৰ্মলৈ গৈ থাকোঁ লিফ্টত বেটাৰী নাই আমি খোজকাঢ়ি কাঢ়ি যাব লাগিব ইমান ভিৰ ছিট বা পাম না নাই ছিট পাম না নাই ইমান ভিৰ সেনেকুৱা হয় নেকি ছিষ্টেম আহি পালোঁ প্লেটফৰ্মত তিনটা আৰু এনে কোনটা এনে কৈ তিনটা ঐ এনেই সব আমি একলগে সব টিচ আমাৰ চৰকাৰ আহি পালো এনজেপি ষ্টেচন আমাৰ দিয়াজ বাবাই ৰিয়েল ৰিল বনাই আছে ৰিলছ প্ৰাসাদ নিউ জলপাইগুৰি ষ্টেচন ইয়াতে কিবা এটা খোৱাৰ মাথা মাৰোঁ কেইকিত নাই কেক দিছে নেমক ইঞ্জিনত খাই ল'লো আনাৰস খাই ল'লো ইঞ্জিন চেঞ্জ কৰি আছে এতিয়া ডিজেল ইঞ্জিনৰ পৰা কাৰেণ্টৰ ইঞ্জিন আনে মই দাদাক এইটো সুধি ল'লোঁ ৰেল লাইনৰ এই কাৰেণ্ট কিয় নাযায় লাইন কিয় নাযায় নিজা কাৰেণ্ট মূলততে তাৰতে আছে প্ৰব্লেমটো চবৰে নিজা আমাৰ ঘৰত যিটো আছে সেইটো আমাৰ নিজা কিন্তু কাৰেণ্টটো যাব ক'ত বা নকৰ পৰা তো ফল্ট হ'ব না সিও চুৰি যাব সেইটো কাটত পৰি যাব পাৰে অলপ সময়ৰ কাৰণে বন্ধ হ'ব বনাৰস वेलकम टू वाराणसी आप सबको अभी बहुत कुछ दिखाना बाकी है तो चैनल को लाइक सब्सक्राइब एंड फॉलो जरूर कर दीजिए या আহি পালোঁ বাৰাণসী আমি পিছফালে আছিলোঁ আৰু বাকীখিনি মানুহ আমাৰ অলপ আগত আছিল তেওঁলোকক লগ ধৰি আমি এতিয়া হোটেললৈ যাওঁ এতিয়া হোটেলত চেক ইন কৰিম অলপ প্লেনিং চলি আছে প্লেনিং আজি শ্ৰাৱণ মাহৰ প্ৰথম দিন কাশী এই যিখিনি কাশী বিশ্বনাথ টেম্পলৰ এৰিয়া আছে এইখিনি ঠাইত গাড়ীৰ যাতায়ত বন্ধ তো আমি হোটেললৈ খোজকাঢ়ি যাব লগা হৈ আছে প্ৰচুৰ মানুহ এই ৰাতিপুৱা 4-5 বজাৰ পৰাই মানুহৰ ভিৰ এতিয়া সেইখনে আজি যিহেতু সোমবাৰ এনেও ভিৰ থাকে তাৰ মাজত শ্ৰাৱণ মাহৰ প্ৰথম দিন ঠায়ে ঠায়ে লংগৰ
ফাইনালি রুম পাই গেলো। কত পাইছে রুম পাইছে? আমি কাশী বিশ্বনাথ মন্দির আর ইয়াতে অসরবাসীর যে মন্দির আছে সেইখানে ভিডিও দেখাবলে চেষ্টা করিম। বাই বাই।